অসমীয়া সিনেমাৰ বিগ বাজেটৰ অসমীয়া সিনেমাখন আহি আছে শিকাৰ আৰু তাৰে টিজাৰ আজি ৰিলিজ হৈ গৈছে আৰু লগতে এটা গানো ৰিলিজ হৈছে আৰু এই ছবিখনৰ 70% লণ্ডনত শ্বুট কৰা হৈছে আৰু 30%হে মাত্ৰ অসমত শ্বুট কৰা হৈছে তো সিনেমাখনৰ স্কেল বহুত বেছি ডাঙৰ হয় আৰু টিজাৰটোৱে সেইটো ফিল কৰাবলৈ সক্ষম হৈছে নে নাই সেইটো বিষয়ে আজি কথা পাতিম তো চাই থকা ভিডিঅ'টো শেষলৈকে আৰু চেনেলটো যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে অসমীয়া চিনেমা জগতৰ লগত জড়িত নতুন নতুন আপডেটবিলাক আপোনালোকে পাই থাকে তো নমস্কাৰ কেনে আছে শিকাৰ য'ত অভিনয় কৰিছে জুবিন গাৰ্গ আমাৰ সকলোৱে মৰমৰ সকলোৰে প্ৰিয় জুবিন গাৰ্গ যিয়ে অসমীয়া চিনেমাৰ এটা নতুন ধাৰা বিগ বাজেটৰ ধাৰা আৰম্ভ কৰিছিল কাঞ্চনজংঘা আৰু মিছন চাইনাৰ জৰিয়তে এতিয়া তেওঁ এখন নতুন চিনেমা লৈ আহি আছে শিকাৰ আৰু যিখনৰ বাজেট 3 কোটিৰো অধিক বুলি কোৱা হৈছে য'ত আমি তেওঁক এজন বাগানত চাকৰি কৰা ল'ৰা হিচাপে দেখা পাম আৰু চিনেমাখনত অভিনয় কৰিছে বহুতখিনি নামী দামী অভিনেতা যাৰ পৰিচয় খুব ভাল যাৰ অভিনয় খুব ভাল তাৰ ভিতৰত যদি মই আপোনালোকক কওঁ আদিল হুছেইন দা আছে অন্তৰিক চহৰীয়া আছে আৰু মেইন লিড হিচাপে জুবিন দা থাকিব আৰু জুবিন দাৰ লগত অভিনেত্ৰী হিচাপে থাকিব ধ্যানী মোহন সিদ্ধাৰ্থ শৰ্মা আছে সকলোৱে গম পাই চাগে আৰু সঞ্জীৱ বৰগোহাঁই আছে উৰ্মিলা মহন্ত আছে মানে চাবলৈ গ'লে অভিনয় ক্ষেত্ৰখনৰ পৰা শিকাৰ চিনেমাত কোনো কমিয়ে নাই কোনো ফালৰ পৰা কমি নাই এই চিনেমাখন বহুত বেছি ডাঙৰ স্কেলত নিৰ্মাণ কৰা হৈ আছে আৰু য'ত মই ভাবি আছিলোঁ আজি ট্ৰেইলাৰ ৰিলিজ কৰিব বুলি কিন্তু ট্ৰেইলাৰ নহয় আচলতে 56 ছেকেণ্ডৰ এটা টিজাৰ ৰিলিজ কৰা হ'ল ট্ৰেইলাৰটো হয়তো ছেপ্টেম্বৰ মাহত আমি দেখিবলৈ পাওঁ আৰু যিখিনি ক্লিপ টিজাৰটোত আছে ক্লিপখিনি চাই ইমানটো ক'ব পাৰি যে তেওঁলোকৰ সেই বাজেটটো সেই ক্লিপখিনিয়ে ফিল কৰাইছে মই সেইটো আগতেও কৈছোঁ যেতিয়া ক্লিপখিনিয়ে বাজেটটো ফিল কৰায় তেতিয়া ভাল লাগে 3 কোটিৰ বাজেটৰ চিনেমাখনৰ সেই ক্লিপখিনিয়ে ফিল কৰাইছে আৰু ভাল লাগিছে টিজাৰটো চাই কাহিনীৰ বিষয়ে এটা সৰুকৈ আভাস পাইছোঁ য'ত জুবিন গাৰ্গ এজ শংকৰ হিচাপে থাকিব তেওঁ এখন বাগানৰ কাম কৰা ল'ৰা হিচাপে অভিনয় কৰিব আৰু তেওঁ প্ৰেম কাহিনী হয়তো বিচ্ছেদ হ'ব কিবা কাৰণত য'ত তেওঁ প্ৰেমিকাক লণ্ডনলৈ লৈ যোৱা হ'ব আৰু সেই প্ৰেমৰ প্ৰতিশোধ বা প্ৰেমিকাক বিচাৰিয়ে তেওঁ লণ্ডন পাব সেই এটা যাত্ৰা এই চিনেমাখনত আমি দেখিবলৈ পাওঁ আহি থকা 20 ছেপ্টেম্বৰ তাৰিখে ছবিগৃহত টিজাৰটোৰ পৰা সিমানখিনিয়ে অনুমান কৰিব পৰা গৈছে তো ট্ৰেইলাৰটো আহিলে আমি সবিশেষ তাৰ বিষয়ে গম পাম বাকী বেকগ্ৰাউণ্ড মিউজিকটোৱে সঁচাকৈ মোক বহুত বেছি ডিচএপইণ্ট কৰিলে 3 কোটি টকা বাজেটত নিৰ্মাণ হৈ থকা এখন চিনেমাৰ এইটো ধৰণৰ বেকগ্ৰাউণ্ড মিউজিক মই একেবাৰে এক্সপেক্ট কৰা নাছিল সম্পূৰ্ণ এনেকুৱা হৈছে যে কোনোবাই ডাউনলোড কৰি পেলাই বেকগ্ৰাউণ্ড মিউজিকটো জাষ্ট লগাই দিছে ক্লিপখিনিৰ লগত তো বেকগ্ৰাউণ্ড মিউজিকটো একেবাৰে ভাল হোৱা নাই আশা কৰোঁ ট্ৰেইলাৰত বেকগ্ৰাউণ্ড মিউজিক খুব বেছি ভাল হ'ব কাৰণ 3 কোটি টকাৰ বাজেটৰ কথা আছে নহয় জানো আৰু VFX বৰ বেছি দেখুওৱা নাই টিজাৰটো 2 এটা ক্লিপেই আছে তো তাৰ বিষয়ে মই একো নকওঁ আৰু বাহিৰৰ অভিনেতা অভিনেত্ৰীসকলো আমি দেখিবলৈ পালোঁ তো সেইটো বিষয়ে সবিশেষ আমি কথা পাতিম ট্ৰেইলাৰটো আহিলে তো আজি ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ জন্মাষ্টমী আছে মই নামঘৰলৈ গৈ আছোঁ তো যদি চেনেলটো নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগ পাম এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে চাই থাকক ছেটাৰডে নাইট বাই।